আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক শিকাবলৈ চেষ্টা কৰিম যে ষ্টেজত আমি ভাষণ দিবলৈ যোৱাৰ পূৰ্বে কোনখিনি কথা মনত ৰাখিব লাগে বা কোনখিনি কৌশল আমি প্ৰয়োগ কৰিলে উপকৃত হ'ব পাৰোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বন্ধুসকল, মই কেইটামান পইণ্ট লিখি লৈছোঁ এখন বহীত, আৰু সেই পইণ্টকেইটা মই মোৰ নিজৰ অভিজ্ঞতাৰ পৰা উল্লেখ কৰিছোঁ। গতিকে সেইখিনিকে আপোনালোকৰ লগত আজি মই চমুকৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, আমি যিকোনো এটা ৰাজহুৱা অনুষ্ঠানত বক্তৃতা প্ৰদান কৰাৰ পূৰ্বে বা এটা চমুকৈ ভাষণ দিয়াৰ পূৰ্বে প্ৰথম আমি জানিবলৈ কথাটো হ'ল যে গ্ৰুমিং, অৰ্থাৎ আমি কেনেধৰণে নিজকে সজাই নিম। সজোৱা মানে কেৱল যেন মেকআপ তেনেকুৱা কথা নহয়। আমি পৰিপাটি হ'ব লাগিব। আমাৰ চুলি বা লৈ আমাৰ দাড়ি হওক বা আমি যিখিনি মুখত কি প্ৰয়োগ কৰিছোঁ বা কাজল কেনেকৈ প্ৰয়োগ কৰিছোঁ, মানে বস্তুখিনি মিহি হ'ব লাগিব আৰু পৰিপাটি হ'ব লাগিব। পিন্ধা মেলাখিনি খুব শুৱলা হ'ব লাগিব। সাধাৰণতে আমি ৰাজহুৱা অনুষ্ঠান এটালৈ গ'লে মাৰ্জিত সাজপাৰ পৰিধান কৰিলে ধুনীয়া দেখি, কাৰণ প্ৰথম আকৰ্ষণ হোৱাটো খুবেই প্ৰয়োজন, যাতে দৰ্শকসকলৰ দৃষ্টি আমাৰ ওপৰত টিকি থাকে, তেওঁলোক বিচলিত নহয় আৰু আমিও যে দেখিবলৈ শুৱনি হওঁ ষ্টেজত। গতিকে ফৰ্মেল ড্ৰেছ আপোনালোকে পিন্ধিবলৈ চেষ্টা কৰিব। ল'ৰা হ'লে যেনেকৈ ধৰি লওক আপুনি চাৰ্ট পেণ্ট ফৰ্মেল, জোতাযোৰ চফা হ'ব লাগে। কেতিয়াবা কি হয়, অনুষ্ঠানত আমি খৰধৰকৈ যোৱা হয়, আমাৰ জোতাযোৰ ফৰ্মেল জোতাযোৰ লেতেৰা হৈ থাকে, বৰ বেয়া দেখায়। জোতাযোৰ চফা হ'ব লাগে, চুলি ধুনীয়াকৈ ৰাখিব লাগে আৰু তেনেকৈ আমি যাব লাগে। আৰু লগতে যদি মহিলা হয় তেওঁলোকে মেখেলা চাদৰ হওক বা নহ'লে কুৰ্তি লেগিংছ তেনেকৈও ল'ব পাৰে, ভালকৈ যাতে খাপ খাই পৰে। বেছি ঢিলা কাপোৰ পিন্ধিব নালাগে, কাৰণ যিখিনি কাপোৰ আমাৰ ধুনীয়াকৈ শৰীৰত খাই পৰে, আমাক দেখিবলৈ খুব কনফিডেঞ্চ যেন লাগে আৰু আমি নিজেও মানে ভিতৰি ভাল পাওঁ তেনে কাপোৰ পৰিধান কৰি, নহয় জানো? গতিকে প্ৰথম কথাটো গ্ৰুমিং, নিজকে আমি মাৰ্জিত আৰু শুৱনিকৈ নিব লাগিব। আৰু এইখিনিতে এটা কথা বন্ধুসকল মই ক'ব বিচাৰোঁ, নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ যে কিছুমান খুব গুৰুত্বপূৰ্ণ ৰাজহুৱা অনুষ্ঠান আমি যদি ৰাইজৰ সন্মুখলৈ যাবলগীয়া হয়, বক্তৃতা দিবলগীয়া, তেতিয়াহ'লে কেতিয়াবা এটা আপোনালোকে টেকনিক ইউজ কৰি চাব পাৰে। টেকনিকটো হৈছে যে কিবা এটা কাপোৰ নতুন পিন্ধি চাব লাগে, হয় চাৰ্টটো হওক, নহ'লে পেণ্টটো বা আজি মোজাযোকে হওক, বা নহ'লে বোলে আজি দুপাট্টা এখনকে বা কুৰ্তিটোকে, বা নহ'লেও নিজৰ ইনাৰ কিবা গাৰ্মেণ্ট এটা নতুন পিন্ধি গ'লে মনটো ভাল লাগে, মানে কিবা নতুন যেন কিবা এটা কৰিবলৈ গৈছে, নতুন আৰম্ভণি এটা হ'ব আজি, এটা ফ্ৰেছনেছ ভিতৰৰ পৰা আমি অনুভৱ কৰোঁ। গতিকে সেইটো এটা টেকনিক এণ্ড ইট ৰিয়েলি ৱৰ্কছ। মই নিজে সেইটো প্ৰয়োগ কৰি পাইছোঁ, ভিতৰি আৰু অলপ বেছি কনফিডেণ্ট হৈ উঠোঁ মানে। তাৰপৰা দ্বিতীয় পইণ্টটো মই লিখিছিলোঁ বন্ধুসকল, মেণ্টেল প্ৰিপেয়াৰেশ্যন এণ্ড ছিকুৱেঞ্চ। বন্ধুসকল, বক্তৃতা দিবলৈ যোৱা যিটো প্ৰক্ৰিয়াটো সেইটো ইমান জটিল নহয়, কিন্তু আমি ভয় খাওঁ। আমাৰ এটা ভয় আহে, এটা ফিয়াৰ ফেক্টৰ আহে। সেই ভয়টো কাটিব হ'লে আমি পোনপ্ৰথমে ষ্টেজত যোৱাৰ পূৰ্বে তাৰ প্ৰস্তুতি চলাব লাগিব। কি প্ৰস্তুতি? মানসিক প্ৰস্তুতি। প্ৰথম কথাটো হ'ল যে মানসিক প্ৰস্তুতি চলাব যাওঁতে আমি এইটো কথা নিজকে আমি ক'ব লাগিব, যিখিনি ৰাইজৰ আগত মই কথা ক'বলৈ গৈ আছোঁ সেই সকলোখিনি মোৰ বন্ধু। এই কথাষাৰ নিজে নিজক মিছাই ক'ব লাগিব। লাগিলে আপোনাৰ সন্মুখত অসমৰ বিভিন্ন ডাঙৰ ডাঙৰ মানুহ বা ব্যক্তিত্ব বহি থাকক, কিন্তু আপুনি এইটো কথাই নিজকে ক'ব লাগিব যে যিখিনি মানুহে এতিয়া মোৰ কথাখিনি শুনিব বা মই যাক সম্বোধন কৰিম, গোটেই মানুহখিনি মোৰ লগত আগৰ পৰা চিনাকি, মোৰ লগত পৰিচিত, মোৰ বন্ধু। এই ভাৱটো নিজকে কোৱাৰ লগালগ যিটো ভয় বা এটা নাৰ্ভাছনেছ থাকে, সেইটো লগালগ আধাখিনি নাইকিয়া হৈ যায়। আপোনালোকে নিজে ট্ৰাই কৰি চাব। গতিকে মানসিকভাৱে নিজকে প্ৰস্তুত কৰিব আৰু ভাবিব যে মই খুব ধুনীয়াকৈ কৰিম এটা কামটো, একদম নৰ্মেল যেনেকৈ লগৰ ল'ৰা ছোৱালীৰ মই কথা পাতোঁ, আমাৰ কথোপকথন হয়, বাৰ্তালাপ হয়, তেনেধৰণে মই বস্তুখিনি কৰিম। কেতিয়াও মানে খুব বেছি ফৰ্মেলকৈ কৰিম বুলি সেইটো নাযাব। মানে যেতিয়া আপুনি ষ্টেজত উঠিব, যেতিয়া নিজে এবাৰ গ্ৰীপটো পাব, ভয়টো নাইকিয়া যেন ফিল হ'ব, তেতিয়া আপুনি নিজে মানে ফৰ্মেলি বস্তু নিব পাৰিব, মানে ভালকৈ শব্দৰ গাঁথনিৰ মাজে নিব পাৰিব, তাত কোনো অসুবিধা নাথাকে। কিন্তু ভয়টোৱে মানুহক মানে ভাল এটা প্ৰস্তুতি কৰিব বিচাৰিলেও বা এটা প্ৰদৰ্শন কৰিব বিচাৰিলেও তাত বাধা সৃষ্টি কৰে। আৰু ষ্টেজত ভাষণ দিয়াৰ পূৰ্বে অলপমান পানী খাই যাব, কাৰণ চিন্তা হওঁতে আমাৰ কেতিয়াবা কি হয়, একদম ডিঙি চিঙি শুকাই যায়। প্ৰথম মাত খাই মেলোতে যেতিয়া মাতটো ভালকৈ নোলায়, মানুহে এটা বেলেগ ৰিয়েকশ্যন দিয়ে তলৰ পৰা, তেতিয়া আমি নিজে মানে খুব সমী কওঁ, খুব বেছি ভয় খাওঁ আৰু বেছি নাৰ্ভাছনেছটো বাঢ়ি যায়। কিন্তু অলপমান পানী খাই যাব, যাতে প্ৰথম মাতটো মানে ওলাওঁতে যেন একদম ধুনীয়াকৈ স্মুথলি ওলায়, কনফিডেণ্টলি ওলায় বোলে, কোনো হেজিটেশ্যন নথকাকৈ, তেতিয়া মানুহখিনি মুহূৰ্ততে কানেক্ট হয় আপোনাৰ লগত। তাৰ পিছৰ কথাটো হ'ল যেন পৰাপক্ষত যিটো মই ক'লোঁ
ছিকুৱেঞ্চ মানে হ'ল আপুনি যদি কিবা এটা ক্ষেত্ৰত ভাষণ দিব থাকে পৰাপক্ষত সদায় আৰম্ভণিতে নহ'লে মাজৰ ফাললৈ ল'ব চেষ্টা কৰিব আপোনাৰ শ্লটটো, কাৰণ একেবাৰে শেষৰ ফাললৈ অডিয়েঞ্চখিনি ভাগৰুৱা হৈ থাকে। তো তেনে পৰ্যায়ত মানুহক গৈ পিনি পটককৈ কানেক্ট কৰিবলৈ দিগদাৰ হয়, আৰু আপুনি দীঘলীয়া বেছি কৰিবও নোৱাৰিব তেনে পৰ্যায়ত গৈ পিনি। তো গতিকে হয় আৰম্ভণি নহ'লে মাজত ল'ব চেষ্টা কৰিব। যদি পিছলৈ থাকে তেতিয়াহ'লে আপুনি সদায় ভাষণটো একদম চুটিয়েই কৰি পেলাব, কাৰণ তেতিয়া আৰু দীঘলীয়া কৰি লাভ নাই। একদম পিছৰ ফাললৈ যদি আপোনাক কথা ক'বলৈ দিয়ে তেতিয়া অকল মানে মনোৰঞ্জন টাইপৰ কথাবোৰ ক'ব, যিবোৰ কথা যে তেওঁলোকে আমোদ যোগাই আনে, তেনেকৈ চমুকীয়াকৈ বস্তুটো সামৰি মাৰিব স্মুথলি, তেনেকৈ বেটাৰ হ'ব। আৰু তাৰ পিছৰ কথাটো হ'ল যেতিয়া আমি ষ্টেজত উঠিলোঁ ইতিমধ্যে আমাক গামোচা পিন্ধালে, আমি তাত বহি আছোঁ বা আমাক কিবা দায়িত্ব এটা দিলে, আমি বোলে স্কুলৰ কিবা দায়িত্বত আছোঁ, মই বোলে সমানে ষ্টেজত আশে পাশে থিয় হৈ থাকিবলগীয়া আছে বা আছোঁ, তেতিয়া মানে কি হয় যেতিয়া বেলেগ বক্তাই কথা কৈ থাকে বা মানুহখিনিৰ ৰিয়েকশ্যন আমি ওপৰৰ পৰা চাই থাকোঁ, চবেই আমালৈ চাই থাকে, সেইমত খুব ভয়টো বেছি বাঢ়ি যায়। মানে আগত নালাগে কেতিয়াবা মানে সেই সময়তে ভয়টো বেছি বাঢ়ি যায়। তেতিয়া কি কৰিব, ভৰিত আপুনি নিজৰ বুঢ়া আঙুলি অলপ লৰাই থাকিব মাজে মাজে, বা নহ'লে মানে এনেই নিজৰ হাতখনতে মানে কলম এটা এনেকৈ চুই থাকিব বা কিবা এটা বস্তু স্পৰ্শ কৰি থাকিব। মানে তেতিয়া মানে কি হয়, আপুনি সম্পূৰ্ণ সেই ভাৱনাত ডুব নাযায়। ভয়টো কেতিয়া বেছি আহে, যেতিয়া মানুহে এটা ইলিউজন কৰিলে হয়, মানে মোৰ কথা ক'লে কি হ'ব, এনেকৈ যদি মানুহে হাঁহি দিয়ে বা যদি মাজে পাহৰি যাওঁ কি হ'ব, সেই ইমাজিনেশ্যনটো সময়তে আমি মানে সেই ভাৱনাত ডুব খাই যাওঁ। সেই ভাৱনাত ডুব নাখাবৰ কাৰণে নিজকে এক্টিভ কৰি ৰাখিব। এক্টিভ কেনেকৈ হ'ব, শৰীৰৰ কিবা এটা বস্তু মানে এটা মুভমেণ্ট কৰি থাকিব, কিবা এটা বস্তু আপুনি হাতেৰে বা কিবা এটা বস্তু আপুনি স্পৰ্শ কৰি থাকিব, তেতিয়া মানে সেই বস্তুটোৰ পৰা আমি নিজকে বচাই ৰাখিব পাৰোঁ। ঠিক আছে, তাৰপিছত মই লিখিছোঁ পইণ্টছ। আপুনি আপোনাৰ ভাষণটোত কোনকেইটা মানে মূল কথা হাইলাইট কৰিব বিচাৰিছে সেইকেইটা চমুকে এখন সৰু কাগজত লিখি ল'ব, মানে মেইন পইণ্টকেইটা। দীঘল পেৰেগ্ৰাফ নিলিখিব, কাৰণ আপোনাৰ স্পীচটো ভাটৌ পঢ়াৰ দৰে হ'ব নালাগে। আপুনি যেন এই যিখিনি সন্মুখত মানুহ বহি আছে আপুনি তেওঁলোকৰ লগত যাতে কথা পাতিছে, ইণ্টাৰেক্ট কৰিছে, একদম নেচাৰেলি, ঠিক তেনেকুৱা ফিলটো আহিব লাগে। চ' মেইন পইণ্টকেইটা লিখিব, যাতে ভাষণটো বোলে শেষ হৈ গ'ল, মই কিছুমান ইম্পৰ্টেণ্ট পইণ্ট এৰি গ'লোঁ, পিছত সেই বেয়া লাগে। মানে আমাৰ কেতিয়াবা আগতে হয়, সেইকাৰণে মেইন পইণ্টকেইটা হাইলাইট কৰি ল'ব। যদি কাগজত নোৱাৰে তেতিয়ালৈকে মোবাইলৰ নোটপেডতে লিখি ল'ব। যেতিয়াই পাৰ হৈ যায় বা অলপমান নেক্সট পইণ্টটো আহিব সময় হৈছে, তেতিয়া আপুনি পটককৈ এপাক চাই ল'ব, মানে যে নেক্সট পইণ্টটো কি আছিলে, যাতে ইউ কেন মেক চিয়'ৰ সকলোখিনি বস্তু আপুনি যাতে চুই যাব পাৰে, মানে ইউ কেন কভাৰ ইট আপ। ঠিক আছে, তাৰ পিছৰ পইণ্টটো হ'ল ব্ৰিফ চেলুটেশ্যন। প্ৰিয় বন্ধুসকল, আমি ভাষণটো আৰম্ভণি কৰোঁতে বহুতখিনি সময় এড্ৰেছিং কৰোঁতে মানে পাৰ হৈ যায়। মোৰ যিটো ব্যক্তিগত অভিজ্ঞতা বা মই আপোনালোকক এইটোৱে পৰামৰ্শ দিব বিচাৰিম যে পৰাপক্ষত সদায় ভাষণ দিবলৈ গ'লে আৰম্ভণিৰ যিখিনি সম্বোধনখিনি লাগিলে যিমানেই মানুহ বহি থাকক সদায় চমু কৰিব চাব, কাৰণ সেইখিনি এজনকৈ মানুহৰ নাম লওঁতে তেওঁলোক এনেকুৱা ডেজিগনেশ্যন বা দায়িত্বটোৰ বিষয়ে কওঁতে বহুতখিনি সময় তেনেকেই মানে 15 মিনিটমান যায়গৈ কেতিয়াবা। চ' সেইকাৰণে অনাৰেবল ডিগনিটাৰিজ বুলি কৈ দিলে বা ৰেচপেক্টেড ডিগনিটাৰিজ এণ্ড ডিয়াৰ অডিয়েঞ্চ, এনেকৈ মানে মানে যিমানখিনিলৈকে পাৰি বা দুই এজনৰ নামটো ল'লে তাৰ বাকীখিনিক মানে সমূহীয়াকৈ সন্মানিত কৰি থৈ দিলে, তেতিয়া আপোনাৰ বস্তুটো ইজি হয়। নহ'লে প্ৰথম সেই এড্ৰেছিংখিনি শুনোতে মানুহে ব'ৰ হৈ যায়। গতিকে ট্ৰাই টু গিভ ব্ৰিফ চেলুটেশ্যন এণ্ড ডেট উইল বি হেল্পফুল ফৰ ইউ। ঠিক আছে, চ' নেক্সট পইণ্টটো আমাৰ হ'ল স্মাইল। হাঁহিটো এটা ডাঙৰ মেজিক হয়। যেতিয়া এজন মানুহ মঞ্চত থাকে সেই ক্ষণটো, সেই মুহূৰ্তটোত তলত বহি থকা হয়তো 100জন বা 1000জন মানুহে সকলো মানুহৰ দৃষ্টি কেৱল আপোনাৰ ওপৰত মানে থাকিব, তেওঁলোকৰ দৃষ্টি কেৱল আপোনাৰ ওপৰত টিকি থাকিব। গতিকে সকলোৱে আপোনাক চাই আছে সেই মুহূৰ্তটোত। আপুনি যিমানেই গোমা বা মুখখন মানে উদাসী চেহেৰা লৈ যাব, মানুহখিনি ৰিফ্ৰেছ ফিল নকৰিব, আপোনাক কানেক্ট নহ'ব। মানুহখিনি কানেক্ট হ'বৰ কাৰণে প্ৰথমতে আকৰ্ষণ কৰিবৰ কাৰণে হাঁহিমুখীয়া হৈ ষ্টাৰ্ট কৰিব সদায়, এণ্ড ডেট উইল ক্ৰিয়েট দ্য মেজিক ইন ইউৰ স্পীচ। অ'কে, নেক্সট পইণ্টটো আমাৰ আছে ফ্ল' এণ্ড স্পীড। কথা কোৱা যিটো আমাৰ ধৰণ, মানে চেণ্টেন্সটো কওঁতে বহুত বেছি মাজত গেপ নিদিব। আমি যিটো কওঁ দেয়াৰ, মানে এটা শব্দ ক'লোঁ আকৌ গেহাই আছোঁ, হেজিটেশ্যন কৰি আছোঁ, মেহেং কৰি আছোঁ ন, ইউ শ্বুড লুক মোৰ কনফিডেণ্ট। মই কথা ক'ব আহিছোঁ, মই এনজয় কৰিছোঁ, মানে মই মোক কোৱা কথাখিনি এনজয় কৰিছোঁ, ফিলটো লৈছোঁ। মানুহক ষ্টৰী কোৱা দি কওক, মানে কথাখিনি যি কথাই ক'ব বিচাৰিছে কাহিনী আকাৰত কেনেকৈ দিব পাৰি সেইটো আপোনালোকে চেষ্টা কৰিব। আৰু এই যিটো ফ্ল'টো, মানে মাজত আপুনি একদম একেৰাহে কৈ গৈছোঁ একদম তেটাকে, তেনেকৈও নহয়, মাজত গেপ এটাও ল'ব। খালী ফ্ল'টো মানে কনচিষ্টেণ্ট ৰাখিব। এটা শব্দ ক'লে মাজত বহুত দেৰি গেপ নিদিব বা আবোৰ বেছি কৰি নাথাকিব। ঠিক আছে, নেক্সট যিটো হ'ল আমাৰ স্পীডটো এনেকুৱা হ'ব লাগে যে এটা ছেইম স্পীডত নহয়, স্পীডটো মানে অলপ লাহে লাহে এনেকুৱা হ'ব লাগে। তেতিয়া মানে সেই স্মুথনেছটো আহে, মিঠাছটো আহে। অকল মানে একেটা টোনত কৈ থাকিলে নহ'ব, মানে টোনটো সলনি হ'বলৈ হ'লে কথা কোৱাৰ স্পীডটো সলনি হ'ব লাগিব। কিছুমান শব্দ আমি ষ্ট্ৰেছ কৰিব লাগিব, মানে টানিব লাগিব সুৰটো,
মেলোডি থাকিব লাগিব মানুহৰ বক্তৃতা বা স্পীচ তেতিয়াহে শুনিবলৈ শুৱলা হয় যেতিয়া সেই বক্তৃতাত মানে এটা টোন আহি যায় এটা মেলোডি মানে তাত সৃষ্টি কৰি দিয়া হয় বা সংযোজন ঘটোৱা হয় গতিকে আপোনালোকে সেইটোত গুৰুত্ব দিব যে কেনেকৈ মোৰ কথাখিনিক মানে মৰম দিব পাৰোঁ শব্দখিনিক মৰম কৰিব লাগিব শব্দখিনি মৰমেৰে উপস্থাপন কৰিব লাগিব তেতিয়া সেই মেলোডিটো ফুটি উঠিব আৰু তেতিয়া মানুহ পলকতে আপোনালোকৰ মানে কানেক্ট হ'ব আৰু তেওঁলোক মোহিত হৈ পৰিব আপোনাৰ ভাষণত ঠিক আছে তাৰপিছত আমাৰ আহিলে এংগেজ যিকোনটা আমাৰ ভাষণৰ উদ্দেশ্য কেৱল এইটো নহয় যে আমি মানুহক তথ্য দিব লাগিছোঁ নহয় বা মানুহক কিবা এটা মানে এপ্ৰিচিয়েশ্যন দিব লাগিছোঁ অকল এপ্ৰিচিয়েশ্যন বুলি নহয় মানে প্ৰশংসা বুলি নহয় আমাৰ গোটেই ভাষণৰ সদায় উদ্দেশ্য হ'ব লাগে যে মোৰ কথাখিনিৰ মাজত সেই বহি থকা অডিয়েঞ্চখিনি যাতে কেনেকৈ মই এংগেজ কৰিব পাৰোঁ নট টু ইনফৰ্ম বাট ইউ হেভ টু এংগেজ দেম মোৰ কথাখিনিত তেওঁলোককো মানে মাজতে কিছুমান প্ৰশ্ন সোধক অকল আপুনিয়ে কৈ আছে তেওঁলোকে একেৰাহে শুনি শুনি তেওঁলোকো সেই ভাৱনাৰ লহৰত মানে উঠি বাঢ়ি যায়গৈ মানুহটো তাত থাকিব কিন্তু মনটো গৈ পিনি ক'ৰবাত পাবগৈ আপোনাৰ কথাখিনিত তো তেতিয়া তেওঁলোক মানে আপোনাৰ কথাখিনি বা বাহিৰত গুচি যাবগৈ তেওঁলোকক আপোনাৰ কথাখিনিৰ মাজত সোমোৱাই ৰাখিবলৈ হ'লে আপুনি এটা কাম কৰিবলৈ মাজে মাজে আপোনাৰ যিটো কথাখিনি কোৱাৰ যিটো ছাবজেক্ট লাইন যিটো টপিক মানে সেই বিষয়টোৰ লগত সম্পৰ্ক থকা দুই এটা ক্ৰছ কুৱেশ্যন তেওঁলোকক সোধক মানে এনে সুধি চাওক বা অলপ হহুৱাই দিয়ক মাজতে বা তেওঁলোকক নিজেই নিজৰ বাবে অলপ ক্লেপ মাৰিবলৈ কওক যে ইমান সময় যে সময় দিছে বা যে ইমান একান্ত মানে শুনি আছে তাৰ কাৰণে নিজেই নিজৰ বাবে এটা ধুনীয়া হাত চাপৰি বজাবলৈ কওক মানে এনেকুৱা মাজে সময়ে দুই এটা মানে কানেকশ্যন হৈ থাকিলে মানুহখিনি আপোনাৰ লগতে গৈ থাকিব ভাষণৰ লগতে গৈ থাকিব তেওঁলোক বাঢ়ি হৈ নাযায় সেইটো কৰিলে তেওঁলোক এংগেজ হ'ব তাৰপৰা বন্ধুসকল একদম শেষৰ পইণ্টটো হৈছে যে সদায় ভাষণৰ শেষত আমি এটা মেছেজ দি আহিব লাগে যিমান দূৰলৈকে পাৰোঁ মানে যিয়ে ভাষণ হওক আই এগ্ৰি যে ভাষণৰ ভাগ থাকে বা অনুষ্ঠান সাপেক্ষে অনুসৰি ভিন্ন ভাষণৰ মানে ধৰণ থাকে কিন্তু প্ৰতিটো ভাষণৰ মাজতে কেনেবাকৈ পাৰি নেকি মানে এটা পজিটিভ মেছেজ একেবাৰে শেষত এড কৰিবলৈ যদি সেইটো দিব পৰা যায় তেতিয়া মানুহখিনি মানে উপকৃত হয় বন্ধুসকল আজিলৈ মই চমুকৈ এইখিনি কথাই ক'লোঁ মই এই চেনেলটোৰ জৰিয়তে মোৰ নিজৰ যি 10-11 বছৰীয়া কৰ্মজীৱনৰ অভিজ্ঞতা সেইখিনি মাজে সময়ে দিবলৈ শ্বেয়াৰ কৰিবলৈ আপোনালোকৰ লগত চেষ্টা কৰিম যদি আজি প্ৰথমবাৰলৈ মোৰ ভিডিঅ' চাইছে তেন্তে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি লগতে সেই বেল আইকনটো দবাই দিব যাতে আপুনি মোৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপুনি পাই থাকে আৰু তাৰ পৰা উপকৃত হ'ব পাৰে